গাইজ, মুম্বাই আহি নৱৰাত্ৰিৰ টাইমত নৱৰাত্ৰি নাচালে কেনেকৈ হ'ব আৰু বাৰাপাও নাখালে কেনেকৈ হ'ব? আমি আহি পালোহি তমিজুদাৰ ঘৰত, মুম্বাইত থাকে তেখেত। তেখেত মুম্বাইতে থাকে আৰু ইয়াতে 25 বছৰ আছে। এয়া ৰাতিপুৱা সময়ত তেখেত ভাবিয়ে বৰ ধুনীয়া পুৰি চব্জি বনাই দিলে দেই। তেখেতে আমাৰ ঘৰলৈ লৈ আহিলে, কি বঢ়িয়া টেষ্টি হৈছে পুৰি চব্জি ৰাতিপুৱা খাই। এয়া তেখেতৰ পৰিয়ালটো দেখাইছোঁ চাওক। তেখেত 25 বছৰৰ ওপৰ হ'ল, মুম্বাইতে আছে আৰু তেখেতে মুম্বাইৰে বাসিন্দা হৈ গ'ল আৰু ইয়াৰে ছোৱালী বিয়া কৰিছে। এয়া পৰিয়ালটো চাওক। আজি দাদাই ছুটী লৈ ল'লে অফিচ আৰু আমাক ফুৰাবলৈ লৈ আহিছে। এয়া গাইজ, এতিয়া মই দেখাম এটা এপাৰ্টমেণ্ট। এইটো দেখিছে নহয়, বালাজী চিম্ফনী। ইয়াতো এটা ফ্লেট আছে ভাইজানৰ, চলমান খানৰ, বলিউড ষ্টাৰ চলমান খানৰ ইয়াত ফ্লেট আছে 10th ফ্ল'ৰত। দাদাই আজি আমাক চাইট চিং কৰাব আৰু তাৰ পাছত আমি চাম নৱৰাত্ৰি ফেষ্টিভেল, ডান্স হ'ব, ইমান ধুনীয়া ইয়াত পৰিৱেশ। দাদাহঁতৰ ঘৰৰ ওচৰতে এটা দৰগাহ আছে, তালৈ আমাক দাদাই লৈ আহিছে। বৰ সুন্দৰ পৰিৱেশ, নিজান, ধুনীয়া। ইয়াত বহুত মানুহ প্ৰেয়াৰ্ছৰ কাৰণে আহে। এই আহক দৰগাহটো আমি চাওঁ সম্পূৰ্ণ। ইয়াতো কবৰ আছে চাওক। ভিতৰৰ দৰগাহটো দেখাইছো, এইটো মেইন দৰগাহটো। এই দৰগাহলৈ মানুহ, বহুত মানুহ আহে। নাই মুম্বাইত আছে এইটো। দৰগাহৰ মেইন কেয়াৰটেকাৰ জোনাবৰ লগত অকণমান কথা পাতো আহক। এই দৰগাহ কা নাম কিয়া হে? হজৰত খাজা কৰম আলী শাহ। হজৰত খাজা কৰম আলী শাহ। কৰম আলী সাহাব, হজৰত খাজা কৰম আলী সাহাব কা দৰগাহ হে না? দৰগাহত বাবাই এডাল এডাল আমাক থ্ৰেড দিছে, নিজে বান্ধি দিছে হাতত, আৰু আমি সকলোৱে ব্লেছিংছ ল'লোঁ বাবাৰ পৰা। দৰগাহ ঘূৰি পিনে আমি আহিলোঁ এই অৰিয়ন মল, নাই মুম্বাই। এতিয়া বহুত ফূৰ্তি পাইছে চাওকচোন। মলত আহি পিনে এটা ফিচ স্পা লৈ ল'লোঁ। চাওঁচোন আহক ফিচ স্পাটো কেনেকৈ দিয়ে, ইমান ৰিলেক্স ফিল হয়। গেম পাৰ্লাৰত আহি আৰু এই গাড়ীখন খেলি বেটীয়ে বহুত ভাল পায়। তাইকো অকণ ফূৰ্তি কৰাই দিলোঁ। গাইজ, মুম্বাই আহি পিনে বড়াপাও, মিছল পাও আৰু দহিপুৰি নাখালে কেনেকৈ হ'ব? দাদা এখন এনেকুৱা ধুনীয়া ৰেষ্টুৰেণ্ট এখনলৈ লৈ আহিলে, ইয়াত খানা খালে মানে আপোনাৰ আকৌ আহি থাকিবলৈ মন যাব। আমি বেটীকো খানাটো খুৱাই লওঁ বোলো, তাৰপিছত আমিও খানা ষ্টাৰ্ট দিওঁ। চাওঁ আহক। গাইজ, দাদা ঘৰলৈ আকৌ ঘূৰি আহিলোঁ গোটেইখন ফুৰি মেলি। মানুহগৰাকীয়ে পুৰা শ্বপিং কৰিলে, কিন্তু নিজৰ কাৰণে নহয়, কিটচেনৰ, ঘৰৰ বস্তু বহুত ল'লে। ঘৰৰ কিটচেনৰ কাৰণে চাওকচোন কি কি বজাৰ কৰিলে, ঢেৰ সামগ্ৰী লৈছে, বহুত কম দামত পাইছে। ইভিনিং আকৌ এটা মললৈ আহিলোঁ, যদিও এইটো এটা বহুত ডাঙৰ মল হয় নাই মুম্বাইত। বেটীক অকণমান লৈ আহিলোঁ আৰু দাদাৰ ফেমিলিৰ লগত অকণ ফুৰিবলৈ আমি ওলাই আহিলোঁ। Thank you.
গাইজ, এতিয়া আমি নৱৰাত্ৰি ফেষ্টিভেল চাবলৈ গৈ আছোঁ। দাদাহঁতৰ ছ'চাইটিত বহুত ডাঙৰকৈ নৱৰাত্ৰি পাতে আৰু মুম্বাইততো নৱৰাত্ৰিটো বহুত ডাঙৰকৈ হয়। কেনেকৈ পাতে, কেনেকৈ ইয়াত ডান্স কৰে আমি চব চাম। ইয়াত ইমান ধুনীয়া ফেষ্টিভেল হয়, ইয়াত আহক আমি এনজয় কৰোঁ সকলোৱে। Been howling at the moon. গাইজ, মানুহগৰাকী কিন্তু নচুৱাই দিলে, বৈ নি পিনে টানি নি পিনে নচুৱাই দিলে। তাই নাচিবলৈ মন নাছিলে, লাজ কৰি আছিলে, কিন্তু ফাইনেলি নাচিব লগা হ'ল। পৰিৱেশটো এনেকুৱা ধুনীয়া হৈ গ'ল, তাইও নাচিবলৈ বাধ্য হৈ গ'ল। ফাইনেলি গাইজ, ট্ৰেইনত বহিলোঁ, মুম্বাই হ'ল, মুম্বাই কমপ্লিট কৰিলোঁ। আৰু ভিডিঅ'টো কেনেকুৱা পালে গাইজ জনাব এইটো আমাক কমেণ্টত। আৰু এতিয়া আমি গৈ আছোঁ, আমাৰ ডেষ্টিনেশ্যন হ'ল গোৱা। গোৱা সম্পূৰ্ণ ভিডিঅ' দেখাম আপোনালোকক। যদি মোৰ ভিডিঅ'টো ভাল পালে কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব চেনেলটো, আৰু ফেচবুকত চাই আছে ফ'ল' কৰি দিব। থেংক ইউ অল, বাই বাই।